পিছলা খাতি খোৱা মানুহখিনিয়ে কিয় নিজৰ প্ৰাপ্যৰ বাবে এইদৰে যুঁজিবলগীয়া হয়? আমি ক'ব বিচাৰিছোঁ অৰুণোদয় আঁচনিৰ কথা। অৰুণোদয় আঁচনিৰ ধন এই দৰিদ্ৰ লোকখিনিয়ে পোৱা নাই, প্ৰকৃত হিতাধিকাৰীয়ে পোৱা নাই, বৰঞ্চ পাইছে বিজেপি নেতাৰ পত্নী পুত্ৰই। অভিযোগ উত্থাপন হৈছে যে অৰুণোদয় আঁচনিৰ নামত বৃহৎ কেলেংকাৰী এতিয়া সংঘটিত হৈছে আৰু ইয়াৰ বিৰুদ্ধে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত খাতি খোৱা লোকসকল ওলাই আহিছে, অৰুণোদয় আঁচনিৰ প্ৰকৃত হিতাধিকাৰীসকল ওলাই আহিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে। ইখনৰ পাছত সিখন আঁচনি ৰূপায়ণ কৰা হৈছে, কিন্তু আঁচনিসমূহ ৰূপায়ণ হৈছে ফলপ্ৰসূ কিমান হৈছে এই প্ৰশ্ন সকলোৰে। অৰুণোদয় আঁচনি পাবলৈ আপুনি হ'ব লাগিব বিজেপিৰ পালি নেতা, অথবা আপুনি দিব লাগিব টকা। পালি নেতাৰ অঙহী বঙহী হ'লেহে আপুনি অৰুণোদয় আঁচনিৰ সুবিধা লাভ কৰিব। অৰুণোদয় আঁচনিখন আচলতে কাৰ বাবে ৰূপায়ণ কৰা হৈছিল, কিন্তু পাই আছে কোনে, সেইটো ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত। লখিমপুৰত অৰুণোদয় আঁচনিত ব্যাপক খেলি মেলি সংঘটিত হৈছে, বিভিন্ন প্ৰান্তৰ খবৰ এই মুহূৰ্তত আমালৈ আহিছে। অৰুণোদয় আঁচনিৰ নামত ব্যাপক খেলি মেলি সমগ্ৰ ৰাজ্যত বঞ্চিত হৈছে অবিবাহিত বিধৱা ৰোগীয়া বিশেষভাৱে সক্ষম লোকসকল। তেওঁলোকে ৰাজপথলৈ ওলাই আহিবলগীয়া হৈছে, নিজৰ প্ৰাপ্যৰ বাবে যুঁজিবলগীয়া হৈছে, প্ৰতিবাদ কৰিবলগীয়া হৈছে। ইয়াৰ বিৰুদ্ধে মাত মাতিছে তেওঁলোকে। বিজেপি পালি নেতাৰ পুত্ৰ পত্নীয়ে অৰুণোদয়ৰ ধন লাভ কৰিছে বুলি এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ। তেওঁলোকে উল্লেখ কৰিছে, অভিযোগ উত্থাপন কৰিছে, প্ৰতিবাদত ওলাই আহি শ শ ক্ষোভিত মহিলাই ক'লে যিয়ে কিদৰে প্ৰকৃত হিতাধিকাৰীক বঞ্চিত কৰি বিজেপিৰ পালি নেতাৰ অঙহী বঙহী কেতিয়া অৰুণোদয় দিয়া হৈছে। অৰুণোদয়ৰ ধন যদি আপুনি পাব বিচাৰিছে, তেনেহ'লে তাৰ পূৰ্বে কিন্তু আপুনি দিব লাগিব টকা। আপুনি পকেটৰ ধন খৰচ কৰিলেহে অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হ'ব পাৰিব, অথবা আপুনি হ'ব লাগিব বিজেপিৰ নেতা, পালি নেতা ইত্যাদিৰ অঙহী বঙহী। আপুনি যদি সম্পৰ্কীয় হয় কাৰোবাৰ, বিজেপি নেতাৰ যদি সম্পৰ্কীয় হয়, তেনেহ'লে আপুনি অৰুণোদয় পাব। আপোনাৰ চাকৰি থাকক লাগিলে, আপুনি টনকিয়ালেই নহওক কিয়, আপোনাৰ পৰিয়ালটোৱে কিন্তু অৰুণোদয় লাভ কৰিব যদিহে আপুনি বিজেপিৰ নেতা, পালি নেতাৰ অঙহী বঙহী হয়, বা আপুনি যদি ঘোচ দিব পাৰে তেতিয়াহে অৰুণোদয় লাভ কৰিব। অৰুণোদয় আচলতে কোনে পাব বিচাৰে এবাৰ কল্পনা কৰক। দৰিদ্ৰ সীমাৰেখাৰ তলৰ যিসমূহ লোক আছে তেওঁলোকেহে অৰুণোদয় লাভ কৰিব বিচাৰিব বা এনেধৰণৰ আঁচনিৰ আশা কৰিব। গতিকে সেই মানুহখিনিৰ পৰাও পকেটৰ ধন খৰচ কৰাইছে অৰুণোদয় আঁচনিৰ নামত। আমি দেখুৱাইছিলোঁ কিদৰে 500 পৰা 1000 টকা পৰ্যন্ত দাবী কৰা হৈছে অৰুণোদয় আঁচনিখন দিবলৈ, বা অৰুণোদয় আঁচনিৰ বাবে বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে কি কি ঘটনা সংঘটিত হৈ গৈছে। প্ৰতিটো ঘটনা আমি পঢ়িবলৈ আহিছোঁ। মহিলাক কেনেধৰণৰ ইংগিত দিয়া হয় অৰুণোদয় আঁচনি পাবৰ বাবে, এগৰাকী মহিলা ধুনীয়া হ'ব লাগিব এনেধৰণৰো অভিযোগ আছে। অৰুণোদয় আঁচনি পাবৰ বাবে আপুনি টকা দিব লাগিব, অথবা অৰুণোদয় আঁচনি পাবৰ বাবে আপুনি বিজেপি নেতা, পালি নেতাৰ অঙহী বঙহী বা কোনো আত্মীয় হ'ব লাগিব, তেতিয়াহে আপুনি পাব। বঞ্চিত অবিবাহিত বিধৱা ৰোগীয়া বিশেষভাৱে সক্ষম এইসকল লোকে এতিয়া প্ৰতিবাদ কৰিবলগীয়া হৈছে। নিজৰ প্ৰাপ্যৰ বাবে যুঁজি যুঁজি মৰি যায় অসমীয়া, প্ৰতিগৰাকী অসমীয়া দৰিদ্ৰ সীমাৰেখাৰ তলৰ যিসমূহ খাতি খোৱা লোক, তেওঁলোকে আঁচনিৰ ওপৰত আঁচনি ৰূপায়ণ হৈছে, কিন্তু প্ৰকৃত হিতাধিকাৰীসকল বঞ্চিত হৈছে। দৰিদ্ৰ নিবনুৱা খাতি খোৱা যিসকল লোক আছে, যিসকলে প্ৰকৃতভাৱে এই আঁচনিসমূহৰ সুবিধা পাব লাগে, সেইসমূহ লোকে কিন্তু সুবিধা লাভ কৰা নাই। ইয়াৰ বিপৰীতে প্ৰকৃত হিতাধিকাৰী বঞ্চিত কৰি বিজেপি নেতা, পালি নেতাৰ অঙহী বঙহীক দিয়া হৈছে অৰুণোদয় আঁচনি। আৰু যদিহে আপুনি ধন দিব পাৰিছে, আপুনি যদি ঘোচ দিব পাৰিছে, তেতিয়া অৰুণোদয় আঁচনি পাব। চাওক কিদৰে শ শ মহিলা ওলাই আহিছে, যুৱতী মহিলাসকল ওলাই আহিছে, প্ৰতিবাদ কৰিছে তেওঁলোকে বিজেপি নেতা, পালি নেতাৰ অঙহী বঙহী অৰুণোদয় লাভ কৰিছে বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰি এইদৰে সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ। এয়া লখিমপুৰৰ দৃশ্য আমি দেখুৱাইছোঁ। দৃশ্যটো লখিমপুৰৰ হ'ব পাৰে, কিন্তু ঘটনাটো গোটেই অসমৰ। আৰু কেৱল অৰুণোদয়ৰ কথা নহয়, কথা হৈছে প্ৰতিখন আঁচনিৰ, আঁচনিৰ ওপৰত আঁচনি ৰূপায়ণ হৈছে, কিন্তু কিমান ফলপ্ৰসূ হৈছে, আঁচনিবোৰ প্ৰকৃত ৰূপত ৰূপায়ণ হৈছেনে, সেইটো ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত। প্ৰকৃত হিতাধিকাৰী কিমানে আঁচনিৰ সুবিধা লাভ কৰিছে, সেইটো ডাঙৰ প্ৰশ্ন। এইসকল মহিলাই আজি কিয় প্ৰতিবাদ কৰিবলগীয়া হৈছে, কাৰণ তেওঁলোক হিতাধিকাৰী, কিন্তু তেওঁলোকে এটকা এটাও পোৱা নাই, কোনো এক সুবিধা তেওঁলোকে লাভ কৰা নাই অৰুণোদয় আঁচনিৰ পৰা। হয়তো তেওঁলোকে ঘোচ দিব লাগিব, অথবা তেওঁলোকে বিজেপি নেতা, পালি নেতাৰ আত্মীয় হ'ব লাগিব, তেতিয়াহ'লে হয়তো তেওঁলোকে প্ৰতিবাদ কৰিব লগা নহ'ল হয়। দৰিদ্ৰ সীমাৰেখা তলৰ ব্যক্তিসকল আজিলৈকে পোহপাল দি আছে, অৰুণোদয় পোৱাই নাইকিয়া, বিকলাংগও আছে, বিধৱাও আছে। গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়লৈ অনুৰোধ কৰিছোঁ যাতে এই হেডলাইনখিনিৰ পৰা যিখিনি হেডলাইন দিছে, সেই হেডলাইনৰ মতে যদি এই কামখিনি কৰি গ'লহেঁতেন, তেতিয়া আমি মাতিবলগীয়া একো উপায় নামাতিলোহেঁতেন, প্ৰয়োজন নাই। আৰু যিখিনি ক'লে যে দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালৰ মহিলাসকলক অৰুণোদয় দিম,
গটিকে হে কারণে মহিলা সকলে পুয়া খায় সকলো আহিলে কিন্তু কোনেও একুই না পালে বিজেপি হবে দুখিয়া সুখিয়া কথা নাই মানে বিজেপি অঙ্গহীন কই হলো হব বিজেপি লিডারৰ জেনে কোনবা জেঠাই কর যে পেহি কর যে কেবিলা খলো আমাৰ কেবিলা নাই গটিকে হে কারণে আমি ভাবিছো হে কারণে আমি ভাবিছো এখন লিস্ট বন্ধ হোক কিন্তু ইয়ার ভিতৰত দুই এগৰাকী কিন্তু পকিলে পাইছে আমি নকও হেতু নুই নকৰো দুগৰাকী মানে ইয়ার ভিতৰত নেপাবলগীয়া মানুহ নহয় পাবলগীয়া মানুহ তেখেতলোকে পাইছে একদম প্রকৃততে মিছা আমি দেখাত মিছা তাৰমানে এতিয়া দলীয় কর্মী অঙ্গ হিবঙ্গহিয়া মানে ভবিষ্যতৰ কাৰণে তেওঁলোকৰ হেৰি গুটাই লৈছে পাইছে চাউল গুটাই লৈছে বুলি কব লাগিব আচলতে দুখীয়া মানে যিসকল আমাৰ যিকেইটা পাঁচটা কাৰিটিয়ে সেইকেইটাতো একেবাৰে দুখীয়া মানুহেই হয় আৰু তাৰ ভিতৰতো যদি কাৰোবাৰ খেতি বাতি নাই মাটি নাই তেনেকুৱা মহিলাকো দিবলৈ কৈছিলে আৰু ঠিক তেনেকৈ আমি ৱাৰ্ড মেম্বাৰসকলে গাঁওসভা নিজে প্ৰত্যেকটো গাঁৱতে গাঁওসভা পাতি তেওঁলোকে কষ্ট কৰি লিষ্টখন বনাই দিছে কিন্তু সেই লিষ্ট মতেতো যদি আমাৰ লিষ্টখন মতে হয় তেতিয়া আমাৰ পঞ্চায়তলৈ আহিলেহেঁতেন আৰু এতিয়া মানুহখিনিয়ে কৈ আছে যে ৰাইজে কৈ আছে ছাৰ্ভে গৈছে ধনী মানুহে পাইছে গাড়ী লগীয়া মানুহে পাইছে এতিয়া সেইটো কিমান দূৰ সত্য আমালৈ লিষ্টখন অহা নাই আমি লিষ্টখন আহিলেহে গম পাম আমি একো গম নাপাওঁ আমালৈ লিষ্ট অহা নাই আৰু ছাৰ্ভে কোনে কৰিছে সেইটো আমাক গম নাপাওঁ এইকেইদিনটো অফিচ বন্ধ আছিলে অৰুণোদয় লিষ্টটোতো বৰ্তমান আমাৰ পঞ্চায়তলৈ লিষ্টখন অহা নাই লিষ্টখন নহাকৈতো আমি গম নাপাওঁ ধনী দুখীয়া কোনখিনি আহিছে কোনখিনি অহা নাই আমাৰ পঞ্চায়তলৈ একো লিষ্টেই অহা নাই কিন্তু আমাক ব্লকৰ পৰা এখন নিৰ্দেশ দিছিলে যে গাঁওসভা পাতিবলৈ অৰুণোদয় হিতাধিকাৰীক ছিলেকশ্যন কৰিবৰ কাৰণে প্ৰতিটো ৱাৰ্ডে ৱাৰ্ডে আমাক গাঁওসভা পাতিবলৈ দিছিলে আমি পাতিছিলোঁ আমি প্ৰত্যেকটো ৱাৰ্ডতে আমি গাঁওসভা পাতি হয় সেইমতে লিষ্টমতে আহিছে বুলি আমি গম পোৱা নাই কাৰণ আমাৰ আমি যিখন লিষ্ট বনাইছোঁ সেই লিষ্টখন আমালৈ ঘূৰি আহিলে আমি গম পাম যে সেই হিতাধিকাৰীসকলে পাইছে আমাক পাঁচটা কাৰিটিয়ে বাছি দিছিলে বিধৱা বিকলাংগ অবিবাহিতা বিবাহ বিচ্ছেদ আৰু ৰোগীয়া যদি থাকে তেওঁলোকক ফাৰ্ষ্ট প্ৰিফাৰেন্স